হঠাৎ চাগে আপোনাৰ মোবাইলটো পেপেকে বাজি উঠিছে, আপুনি হয়তো ভয় খাইছে, কি হল? পঢ়িবলৈ লওঁতে আপুনি চাগে ভয় খাইছে, কাৰণ ওপৰত এটা ডেঞ্জাৰ চিম্বল আহিছে। বাৰে বাৰে সকলোকে ভয় খুৱাই এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় চাৰিবাৰ নহয় কেইবাবাৰো কাৰোবাৰ হাতলৈ আহিছে এনেকৈ মোবাইলত এটা সাংকেতিক চিহ্নৰ সৈতে এটা বাৰ্তা। অৱশ্যে ভয় কৰাৰ কোনো কাৰণ নাই, এয়া এটা টেষ্ট চলি আছে। কাৰণ বিভিন্ন সময়ত আপুনি দেখিছে দুৰ্যোগ হ'ব পাৰে, বিভিন্ন সময়ত এয়া মানৱসৃষ্ট দুৰ্যোগে হওক বা প্ৰাকৃতিক প্ৰদত্ত কিছু দুৰ্যোগে হওক, সেই ক্ষেত্ৰত আপোনাক সজাগ কৰিবলৈ। এতিয়া ধৰক মই ষ্টুডিঅ'ৰ ভিতৰত আছোঁ, বাহিৰত যদি কিবা এটা হৈছে তেতিয়াহ'লে মই হঠাৎ হয়তো গম নাপাব পাৰোঁ। এতিয়া আমি সাংবাদিকসকলৰ কথাটো বেলেগ, কাৰণ আমি এই কামটোৱে কৰি থাকোঁ, গতিকে খবৰবোৰ পাওঁ, সেইটো এটা বেলেগ কথা। কিন্তু যদিহে আপুনি অন্যান্য কিবা কাৰ্যত ব্যৱহৃত হৈ আছে, আপুনি যদি গম পোৱা নাই ক'ত কি হৈ আছে, তেতিয়াহ'লে আপোনাক খবৰবোৰ কোনে দিব? কিছুমান খবৰ আপুনি দেৰিকৈ পালেও কথা নাই, কাৰণ আপোনাৰ সৈতে সেইসমূহ প্ৰভাৱ নেপেলায়। কিন্তু কিছুমান খবৰ এনেকুৱা আছে যিসমূহ খবৰ আপোনাক তাৎক্ষণিকভাৱে প্ৰয়োজন, লাগিবই, অন্যথা আপোনাৰ জন ধনৰ যথেষ্ট ক্ষতি হ'ব পাৰে। আৰু তেনেকুৱা খবৰবোৰ চৰকাৰে যাতে প্ৰথমতে অতি শীঘ্ৰেই দেশৰ প্ৰতিটো কোণত প্ৰতিজনলৈ পঠিয়াব পাৰে তাৰ ব্যৱস্থা কৰিবৰ কাৰণে এই মেছেজ আপোনালৈ আগবঢ়োৱা হৈছে। এইটো এটা টেষ্ট কৰা হৈছে যে মোবাইলত কিবা ক্ষতি হ'ব পাৰে নেকি, এই মেছেজটো গ'লে কিমান ফলপ্ৰসূ হয়, আপোনালোকে কিমান ৰেছপঞ্চ কৰে। আপুনি যেতিয়া অ'কে কৰি দিছে তেতিয়াহ'লে তেওঁলোকে গম পাইছে যে অঁ, এওঁলোকে এইটো চাইছে। গতিকে এইটো ক্ষেত্ৰত যদি তেওঁলোকে ফলপ্ৰসূ হয়, এতিয়াৰ পৰা যিকোনো ধৰণৰ প্ৰাকৃতিক কাৰণ হওক, কেতিয়াবা ভূমিকম্প অহাৰ কাৰণে হওক, ইয়াৰ ৰাজ্য চৰকাৰে বেলেগ হ'ব পাৰোঁ, বা সেইসমূহতো ভাগ কৰি দিয়া হ'ব, বতৰ বিজ্ঞান কেন্দ্ৰই বেলেগকৈ কৰা হ'ব, এই বিষয়টোক লৈ সম্পূৰ্ণকৈ এটা পৃথক পৃথক বিভাগ কিছুমান থাকিব। কিন্তু আৰম্ভণিতে এইটো চেণ্ট্ৰেলাইজড কৰি এটা মেছেজ সকলোকে পঠিয়াই থকা হৈছে। আমাৰ ৰাজ্যৰ বাবে অসমীয়া ভাষাটো তাক ট্ৰান্সলেট কৰি পঠিয়াই দিয়া হৈছে, আৰু বিভিন্ন স্থানত ইংৰাজীটো পঠিওৱা হৈছে, হিন্দীত পঠোৱা হৈছে, বা বিভিন্ন থলুৱা ভাষাত এই মেছেজটো পঠিওৱা হৈছে। দেশে এইটো এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে, অৱশ্যে ইয়াৰ প্ৰয়োজনীয়তা যথেষ্ট আছে। যেনেকৈ ইজৰাইল হামাছত এখন যুদ্ধ চলি আছে, সেই সময়ত যদি কোনোবা সময়ত মিছাইল দলিয়াইছে, আপুনি ঘৰৰ ভিতৰত থকা মানুহজনে যদি আপোনাৰ পৰা 1 কিলোমিটাৰ দূৰত মিছাইল পঠিয়াইছে, তেতিয়াহ'লে আপুনি গম নাপাবও পাৰে, কিবা কাৰণত আপুনি গম নাপাব পাৰে ঘৰৰ ভিতৰত থাকিলে ধৰক। তেনেকুৱা সময়ত দ্বিতীয়টো মিছাইল আপোনাৰ তাত পৰিব পাৰে 10 মিনিটৰ পিছত, সেই 10 মিনিটত আপুনি যদি তাৰ পৰা পলাব নোৱাৰে তেতিয়াহ'লে আপোনাৰ জীৱনৰ প্ৰতি ভাবুকি আহিব পাৰে। গতিকে তেনেকুৱা মেছেজবোৰ যাতে পঠিয়াব পৰা যায় তাৰ বাবে এটা ব্যৱস্থা কৰা হৈছে, আৰু এইবোৰ আচলতে শিকা গৈছে, আনৰ পৰা শিকা গৈছে। আমি কেতিয়াবা কিছুমান নিজৰ অভিজ্ঞতাৰ পৰা শিকোঁ, কেতিয়াবা আনক দেখি শিকোঁ, এয়া হৈছে আনক দেখি শিকা। এনেকুৱা এটা ভয়াৱহ পৰিস্থিতিৰ যদি উদ্ভৱ হৈ যায় তেতিয়াহ'লে আমি দেশখনে কেনেকৈ সষ্টম হ'ম, কেনেকৈ সকলোকে বহু বেছি পৰিমাণৰ লোকক আপুনি খবৰ কেনেকৈ দিব? আপোনাৰ হয়তো মনত আছে যে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে যিখন লভিতা লিখিছিল, লভিতাখনত যেতিয়া সকলোৰে গাত এনেকৈ ডাঙৰ ডাঙৰকৈ কিছুমান আগ্নেয়াস্ত্ৰ দলিওৱা হৈছিল, বিশেষত ৰকেট দলিওৱা হৈছিল, তেতিয়া ডাঙৰ চাইৰেন এটা বাজি উঠিছিল, যিমান দূৰলৈকে শব্দ শুনা গৈছিল সিমান দূৰলৈকে সকলো বাচিব পাৰিছিল, অৰ্থাৎ তেওঁলোকে গোপন স্থানত বা সুৰংগত সোমাই যাবলৈ সক্ষম হৈছিল। কিন্তু বহুতলৈ সেই চাইৰেনটো নগৈছিল, আৰু নোযোৱাৰ কাৰণে বহুলোকে বাহিৰতে থাকিছিল, বহুলোকৰ মৃত্যু হৈছিল। গতিকে যিমানলৈকে এই বিপদ ঘণ্টাটো বজাই দিব পৰা যায় সিমানখিনি লোক বিষয়টোক লৈ আগতীয়াকৈ তেওঁলোক সষ্টম হৈ যায়। আৰু যিহেতু আজিকালি চিঞৰ বাখৰ কৰিব পৰা নাযায় বা আজিকালিৰ মাধ্যম বেলেগ, গতিকে প্ৰত্যেকৰে হাতত বেলেগ নাথাকিলেও মোবাইলটো থাকে। আপুনি ক'ৰবাৰ পৰা ক'ৰবালৈ যাওক নাযাওক তাৰ বিষয়ে বহলাই কোৱাৰ কোনো প্ৰয়োজনীয়তা নাই, প্ৰত্যেকে আমি অভিজ্ঞপুষ্ট যে মোবাইলটো অবিহনে আমি থাকিব নোৱাৰোঁ, বেলেগ থাকক নাথাকক মোবাইলটো আমাক লাগিব। গতিকে সেইটোৰে এটা ব্যৱস্থা বুলি কৰা হৈছে যে মোবাইলত যাতে আপোনালোকক লগে লগে একো একোটা ইনফৰ্মেশ্যন দি দিব পৰা যায়। এইটো কেন্দ্ৰীয় চৰকাৰৰ দূৰসংযোগ বিভাগটোৱে আৰু লগতে NDMA চেল ব্ৰডকাষ্টৰ পৰীক্ষা কৰিছে। এইটো ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই ৰূপায়ণ কৰি থকা পেন ইণ্ডিয়া ইমাৰ্জেঞ্চি এলাৰ্ট ছিষ্টেম পৰীক্ষা কৰিবলৈ প্ৰেৰণ কৰা হৈছে। গতিকে আপুনি এই বিষয়টোক লৈ ভয় খাব লগা একো নাই। আপডেটছ আৰু পৰৱৰ্তী সময়ত আমাক আপোনাক জনাই যাম, বৰকৈ ভয় নাখাব, অ'কে কৰি দিলেই হ'ল আপোনাৰ তাত যদি আহিছে, ইংৰাজীতে হওক বা অসমীয়াতে হওক। ধন্যবাদ জনাইছোঁ, মই কৃপাঞ্জলি, আপুনি চাই থাকিলে এই বিশেষ সম্প্ৰচাৰ। নমস্কাৰ।